হেল্ল' এণ্ড ৱেলকাম টু কম্পিটিটিভ গিক্স। আজি আমি আপোনালোকলৈ লৈ আহিছোঁ কম্পিউটাৰ এৱেৰনেছৰ পাৰ্ট ফ'ৰ, যি আমাৰ টপ 100 কুৱেশ্যনছৰ এটা ছিৰিজ চলি আছিলে। আমি তিনিটা পাৰ্ট আগতে ডিছকাছ কৰিছোঁ। তাত 25, 25কৈ 75 কুৱেশ্যনছ আমি ডিছকাছ কৰিছিলোঁ, ইম্পৰ্টেণ্ট কুৱেশ্যনছ। আৰু যিসকল ভিউৱাৰ্ছে আগৰ পাৰ্টকেইটা চোৱা নাই, লিংক ডেছক্ৰিপশ্যনত আমি দি দিছোঁ, তাত গৈ আপোনালোকে চাই ল'ব পাৰে। আৰু আমাৰ এইটো ভিডিঅ' সকলোবোৰ এক্সামৰ বাবে হেল্পফুল হ'ব, সকলোৱে জানে যিহেতু কম্পিউটাৰ এৱেৰনেছ ছেকশ্যনটো প্ৰায় সকলোবোৰ এক্সামিনেশ্যনতেই ইনক্লুড হৈ আছে চিলেবাছত। গুৱাহাটী হাইকৰ্ট হওক, লাগিলে আসাম পুলিচ বা অন্য যিকোনো এক্সামিনেশ্যনত এই ছিৰিজটো হেল্পফুল হ'ব। চ' লেটছ গেট ষ্টাৰ্ট। চ' ফাৰ্ষ্ট আমি আহিছোঁ কুৱেশ্যন নম্বৰ 76লৈ, অৰ্থাৎ আজিৰ ফাৰ্ষ্ট কুৱেশ্যন। আইডেণ্টিফাই দ্য ফল্ছ ষ্টেটমেণ্ট, ইউ কেন ফাইণ্ড ডিলিটেড ফাইলছ ইন ৰিচাইকেল বিন, ইউ কেন ৰিষ্ট'ৰ এনি ফাইলছ ইন ৰিচাইকেল বিন ইফ ইউ এভাৰ নিড, ইউ কেন ইনক্ৰিজ ফ্ৰী স্পেচ অফ ডিস্ক বাই চেণ্ডিং ফাইলছ ইন ৰিচাইকেল বিন, ইউ কেন ৰাইট ক্লিক এণ্ড চুজ এম্পটি ৰিচাইকেল বিন টু ক্লিন ইট এট ৱান্স। চ' ইয়াত যি এ, বি আৰু ডি আছে, এই তিনিওটা শুদ্ধ। চ' ইনকাৰেক্ট অপশ্যনটো বা ফল্ছ ষ্টেটমেণ্টটো হ'ব, ইউ কেন ইনক্ৰিজ ফ্ৰী স্পেচ অফ ডিস্ক বাই চেণ্ডিং ফাইলছ ইন ৰিচাইকেল বিন। অৰ্থাৎ আমি ডিস্কত ফ্ৰী স্পেচ আমি ক্ৰিয়েট কৰিব নোৱাৰোঁ ৰিচাইকেল বিনলৈ চেণ্ড কৰি, কাৰণ ৰিচাইকেল বিনটো ডিস্কৰে এটা পাৰ্ট আৰু প্ৰতিটো ড্ৰাইভতে ৰিচাইকেল বিন নামৰ ফল্ডাৰ এটা থাকিব। 77, দ্য বেচিক আৰ্কিটেকচাৰ অফ কম্পিউটাৰ ৱাজ ডেভেলপড বাই, আমি সকলোৱে জানো ফাৰ্ষ্ট ডিজিটেল কম্পিউটাৰ ডেভেলপ কৰিছিল চাৰ্লছ বেবেজে, ইনভেণ্ট কৰিছিল। আৰু ইয়াত বেচিক আৰ্কিটেকচাৰ অফ কম্পিউটাৰৰ কথা সোধা হৈছে। চ' এইটো আনচাৰ হ'ব জন ভন নিউমেনে 1945ত কম্পিউটাৰৰ বেচিক আৰ্কিটেকচাৰটো ডেভেলপ কৰিছিল। 78, জি ইউ আই ষ্টেণ্ডছ ফৰ, জি ইউ আই মানে হ'ল গ্ৰাফিকেল ইউজাৰ ইণ্টাৰফেচ। চ' আনচাৰ হ'ব বি ইণ্টাৰফেচ। গ্ৰাফিকেল ইউজাৰ ইণ্টাৰফেচ বা জি ইউ আই মানে হ'ল ইণ্টাৰফেচ দেট হেল্পছ ইউজাৰ্ছ টু ইণ্টাৰেক্ট উইথ এ কম্পিউটাৰ থ্ৰু গ্ৰাফিকেল এলিমেণ্টছ ছাচ এজ পিকচাৰ্ছ এণ্ড এনিমেশ্যনছ। পিকচাৰ্ছ এণ্ড এনিমেশ্যনছৰ সহায়ত কম্পিউটাৰৰ সৈতে আমি যিদৰে কমিউনিকেট কৰিব পাৰোঁ সেইটোকে আমি ক'ম জি ইউ আই বা গ্ৰাফিকেল ইউজাৰ ইণ্টাৰফেচ। টাইম ডিউৰিং উইথ এ জব ইজ প্ৰচেছড বাই দ্য কম্পিউটাৰ ইজ, যিকোনো এটা কাম কৰিবলৈ যিমানখিনি সময় লাগে কম্পিউটাৰক সেইটোক আমি ক'ম ডি এক্সিকিউশ্যন টাইম। নম্বৰ 80, উইচ নেটৱৰ্ক প্ৰট'কল ইজ ইউজ টু চেণ্ড ইমেইল, ইয়াত আনচাৰ হ'ব ডি SMTP। SMTPৰ ফুল ফৰ্ম হ'ল চিম্পল মেইল ট্ৰান্সফাৰ প্ৰট'কল। চ' ফুল ফৰ্মটো আপোনালোকে মনত ৰাখিব। আৰু SMTP হ'ল এটা TCP বা IP প্ৰট'কল ইউজ ইন চেণ্ডিং এণ্ড ৰিচিভিং ইমেইল। চেণ্ড কৰাৰ লগতে ইমেইল ৰিচিভ কৰিবৰ বাবেও এই প্ৰট'কলটো ব্যৱহাৰ কৰা হয়। 81, দ্য অপাৰেটিং ছিষ্টেম মেনেজেছ মেমৰি প্ৰচেছৰ ডিস্ক এণ্ড ইনপুট আউটপুট ডিভাইচেছ, মানে অল অফ দ্য এবাভ। ইয়াৰ আনচাৰ হ'ব ডি অল অফ দ্য এবাভ, গোটেইখিনি অপাৰেটিং ছিষ্টেমে মেনেজ কৰে। 82, ডট মেট্ৰিক্স, ডেক্স জেড, ইংক জেড এণ্ড লেজাৰ আৰ অল টাইপছ অফ উইচ কম্পিউটাৰ পেৰিফাৰেলছ, প্ৰিণ্টাৰ্ছ, কীবৰ্ড, স্কেনাৰ্ছ নে ছফ্টৱেৰ। ইয়াৰ আনচাৰ হ'ব প্ৰিণ্টাৰ্ছ, এইবোৰ বিভিন্ন টাইপ অফ প্ৰিণ্টাৰ্ছ, ডট মেট্ৰিক্স, ডেক জেড, ইংক জেড, লেজাৰ। দ্য প্ৰচেছ অফ কপিং ডেটা ফ্ৰম এ মেমৰি লোকেশ্যন ইজ কল্ড, আনচাৰ হ'ব ডি ৰিডিং। দ্য প্ৰচেছ অফ পুটিং ডেটা ইন টু এ ষ্টৰেজ লোকেশ্যন, যদি আমাক সোধে, ইয়াত কপিং ডেটা সুধিছে, আৰু পুটিং ডেটা হ'লে যদি পুটিং ডেটা ইন টু এ মেমৰি লোকেশ্যন বুলি থাকে তেতিয়া আমি ক'ম এইটো ৰাইটিং। চ' নেক্সট আহিল চি লেংগুৱেজ ইজ এ ল' লেভেল লেংগুৱেজ, হাই লেভেল লেংগুৱেজ, মেচিন লেংগুৱেজ, এছেম্বলি লেভেল লেংগুৱেজ। চ' ইয়াৰ আনচাৰ হ'ব হাই লেভেল লেংগুৱেজ। হাই লেভেল লেংগুৱেজ অৰ্থাৎ হাই লেভেল লেংগুৱেজটো হ'ল মোৰ প্ৰগ্ৰেমাৰ বা ইউজাৰ ফ্ৰেণ্ডলি, আৰু যিসমূহ ল' লেভেল লেংগুৱেজ আছিল সেইসমূহ ইণ্টাৰপ্ৰেট কৰা বা বুজি পোৱা টান আৰু মোৰ মেচিন ফ্ৰেণ্ডলি, ডিফিকাল্ট টু আণ্ডাৰষ্টেণ্ড বাই হিউমেন বিয়িংছ। আৰু এই দুটা যি আছে, মেচিন লেংগুৱেজ আৰু এছেম্বলি লেভেল লেংগুৱেজ, এই দুটা হ'ল ল' লেভেল লেংগুৱেজৰে এক্সাম্পলছ। আৰু হাই লেভেল লেংগুৱেজৰ চিৰ উপৰি যি আমাৰ চি প্লাছ প্লাছ আছে বা বেচিক, কবল, পাস্কেল আদি, এইবোৰ আমাৰ সকলোবোৰ হাই লেভেল লেংগুৱেজৰ এক্সাম্পলছ। জাভা আছে আৰু লগত জাভা, পাইথন, এই সকলোবোৰ হাই লেভেল লেংগুৱেজেছ। 85, দ্য ট্ৰান্সফাৰ অফ ডেটা, এইটো ডেট নহয় ডেটা হ'ব, দ্য ট্ৰান্সফাৰ অফ ডেটা ফ্ৰম এ CPU টু পেৰিফাৰেল ডিভাইচেছ অফ কম্পিউটাৰ ইজ ৰিচিভড থ্ৰু, আনচাৰ হ'ব ইণ্টাৰফেচ। নম্বৰ 86, হোৱাট ইজ দ্য ফুল ফৰ্ম অফ ৱাইফাই, ৱাইফাই সকলোৱে জানে, আমি ফ্ৰিকুৱেণ্টলি ইউজ কৰোঁ, আৰু ইয়াৰ ফুল ফৰ্ম হ'ল ৱায়াৰলেছ ফিডেলিটি, অপশ্যন চি। ইন MS ৱৰ্ড, দ্য মিনিমাম এণ্ড মেক্সিমাম ফণ্ট চাইজ ইন দ্য ফণ্ট বক্স বাই ডিফল্ট ইজ, চ' যিটো ফণ্ট বক্স থাকে আপোনালোকে সকলোৱে দেখিছে, তাত যিটোত আমি ছিলেক্ট কৰি পেলাই এনেদৰে আহে, ছিলেক্ট কৰিলে আমি
ইয়াত নাম্বারবোৰ আহে বিভিন্ন, আমি ফন্টবোৰ চেঞ্জ কৰি দিব পাৰোঁ, 11, 12, 14, 16 এনেদৰে আহে। তাত কিমানৰ পৰা কিমানলৈ থাকে ৰেঞ্জটো বাই ডিফল্ট। সো ইয়াৰ আনসার হ'ব বি, 8 to 72। সো মিনিমামটো 8 থাকে সাইজ আৰু মেক্সিমাম 72 থাকে বাই ডিফল্ট। 88, ওয়ার ইজ কম্পিউটার্স বায়োস স্টোর্ড? বায়োস অর্থাৎ বেসিক ইনপুট আউটপুট সিস্টেম, আৰু সেইটো সেইখিনি স্টোর কৰা হয় ফ্ল্যাশ মেমোরিত। ফ্ল্যাশ মেমোরিত কিহৰ কাৰণে স্টোর কৰা হয়? সো দ্যাট দ্য কন্টেন্টস ক্যান বি রিরিটেন ইজিলি, স্টোর্ড ইন অন এ ফ্ল্যাশ মেমোরি চিপ। কিহৰ কাৰণে স্টোর কৰা হয়? যাতে কন্টেন্টখিনি রিরাইট কৰিব পৰা হয় সহজতে। নেক্সট কুৱেশ্যন, ওয়েৰ ডাজ ইয়োৰ পিচি স্টোর ইয়োৰ প্ৰগ্ৰেমছ ৱেন দ্য পাৱাৰ ইজ অফ? পাৱাৰ যেতিয়া অফ হৈ থাকে তেতিয়া ক'ত স্টোৰ হয়? আৰু সেইটো আনসার হ'ব হার্ড ডিস্ক ড্রাইভ, HDD। 90, হুইচ কোম্পানি ইজ নট এ মাইক্রো প্রসেসর ম্যানুফ্যাকচারার? মাইক্রো প্রসেসর মানে কি? মাইক্রো প্রসেসর মানে হল এন ইন্টিগ্রেটেড সার্কিট বা আইসি দ্যাট কন্টেইনস অল দ্য ফাংশনস অফ এ সেন্ট্রেল প্রসেসিং ইউনিট অফ এ কম্পিউটার, অর্থাৎ সিপিউর সকলবোৰ ফাংশন এটা সার্কিটত বা এটা গ্রুপ অফ সার্কিটত গোটেইখিনি যত সোমাই থাকে এইটো আমি কম মাইক্রো প্রসেসর। আৰু ইয়াত মাইক্ৰ'ছফ্টৰ বাহিৰে বাকী IBM, AMD, ইণ্টেল তিনিওটা মাইক্ৰ' প্ৰচেছৰ মেনুফেকচাৰাৰ। চ' আনচাৰ হ'ব চি, মাইক্ৰ'ছফ্ট। 91, ডেস্ক ইজ আৰ প্ৰেজেণ্ট অন দ্য টপ ৰ'জ অফ দ্য কীবৰ্ড? আপোনালোকৰ যিসমূহ কীবৰ্ড আছে, কীবৰ্ডত যিটো টপ মষ্ট ৰ' থাকে তাত যিবোৰ কী আছে সেইবোৰ আমি ক'ম ফাংচন কী। নেক্সট, ইনফৰ্মেশ্যন ট্ৰেভেলছ বিটুইন কম্পনেণ্টছ অফ মাজাৰবোৰ থ্ৰু? আনচাৰ হ'ব চি, বাছেছ। ইয়াত বাছ মানে হ'ল এ কমিউনিকেশ্যন ছিষ্টেম ইন কম্পিউটাৰ আৰ্কিটেকচাৰ দেট ট্ৰান্সফাৰ্ছ ডেটা বিটুইন কম্পনেণ্টছ ইনচাইড এ কম্পিউটাৰ। চ' কম্পিউটাৰৰ ভিতৰত যিসমূহ কম্পনেণ্টত ডেটা ট্ৰান্সফাৰ কৰিবলৈ যি ব্যৱহাৰ কৰা হয় সেইটো হাৰ্ডৱেৰ হ'ব পাৰে, যেনে ৱায়াৰ, অপ্টিকেল ফাইবাৰ বা ছফ্টৱেৰ, কমিউনিকেশ্যন প্ৰট'কল, এই সকলোবোৰকে আমি একেলগে সকলোবোৰকে আমি বাছ বুলি ক'ম। 93, ইউ কেন ইউজ দ্য টেপ কী টু মুভ এ কাৰ্চাৰ একৰছ দ্য স্ক্ৰীন, ইণ্ডেণ্ট এ পেৰেগ্ৰাফ, মুভ দ্য কাৰ্চাৰ ডাউন দ্য স্ক্ৰীন, নে বোথ এ এণ্ড বি? ইয়াত আনচাৰ হ'ব ইণ্ডেণ্ট এ পেৰেগ্ৰাফ। 94, টু হোৱাট টেম্পৰাৰী এৰিয়া কেন ইউ ষ্ট'ৰ টেক্সট এণ্ড আদাৰ ডেটা এণ্ড লেটাৰ পেষ্ট ডেম টু আনাদাৰ লোকেশ্যন? চ' আমি যেতিয়া কপি কৰোঁ, সকলোৱে নিশ্চয় দেখিছে কপি যেতিয়া কৰা হয় যিকোনো টেক্সট এটা মোবাইলত কপি কৰিলে তেতিয়া কপিটো ক্লিপবোৰ্ড বুলি লিখা যায়। চ' আমি যেতিয়া কপি কৰিম তেতিয়া ডেটাখিনি ক্লিপবোৰ্ডত ষ্ট'ৰ হৈ থাকিব। 95, দ্য ডেস্ক কী উইল লঞ্চ দ্য ষ্টাৰ্ট বাটনছ? এস্কেপ, শ্বিফ্ট, উইণ্ড'জ নে শ্বৰ্টকাট? ইয়াত আনচাৰ হ'ব চি, উইণ্ড'জ। উইণ্ড'জ কীটো জেনেৰেলি আমাৰ কীবৰ্ডৰ বটম মষ্ট লেফ্ট ছাইডত থাকে আৰু কণ্ট্ৰ'ল আৰু শ্বিফ্ট কীৰ ওচৰত থাকে, ফাংচন কীৰ ওচৰত থাকে, আৰু তাত ক্লিক কৰিলে ষ্টাৰ্ট বাটনখিনি লঞ্চ হৈ যায়। 96, হোৱাট ইজ বেক আপ? এডিং মোৰ কম্পনেণ্টছ টু ইয়ৰ নেটৱৰ্ক, প্ৰটেক্টিং ডেটা বাই কপিং ইট ফ্ৰম অৰিজিনেল চ'ৰ্চ টু এ ডিফাৰেণ্ট ডেষ্টিনেশ্যন, ফিল্টাৰিং অ'ল্ড ডেটা ফ্ৰম নিউ ডেটা, নে একচেচিং ডেটা অন টেপ? ইয়াত আনচাৰ হ'ব বি, প্ৰটেক্টিং ডেটা বাই কপিং ইট ফ্ৰম অৰিজিনেল চ'ৰ্চ টু এ ডিফাৰেণ্ট ডেষ্টিনেশ্যন। চ' বেকআপ ৰখা বুলি যে আমাৰ কয় গুগল ড্ৰাইভ বা যিকোনো আদাৰ ডেষ্টিনেশ্যনত যেতিয়া আমি কপি কৰি পেলাই যিখিনি অৰিজিন আমাৰ ডেটা আছিল সেইখিনি আমি ৰাখি দিম, তেতিয়া আমি তাক বেকআপ এটা ক্ৰিয়েট কৰা বুলি কওঁ। 97, হুইচ অফ দ্য ফলোয়িং প্লেচেছ দ্য কমন ডেটা এলিমেণ্টছ ইন অৰ্ডাৰ ফ্ৰম স্মলেষ্ট টু লাৰ্জেষ্ট? চ' এইটো ইম্পৰ্টেণ্ট, ইয়াত আমাৰ কাৰেক্ট ছিকুৱেঞ্চটো হ'ব চি, কেৰেক্টাৰ, ফিল্ড, ৰেকৰ্ড, ফাইল, ডেটা বেছ, ইয়াৰ স্মলেষ্ট টু লাৰ্জেষ্ট, অৰ্থাৎ আমাৰ যিটো কেৰেক্টাৰ আছে সেইটো হ'ব স্মলেষ্ট ইউনিট, তাৰপিছত ফিল্ড আহিব, তাৰপিছত ৰেকৰ্ড, ফাইল, আৰু শেষত ডেটা বেছ। 98, ভেৰিফিকেশ্যন অফ এ লগ ইন নেম এণ্ড পাছৱৰ্ড ইজ ন'ন এজ? কনফিগাৰেশ্যন, এক্সেচিবিলিটি, অথেণ্টিকেশ্যন, লগিং ইন? আনচাৰ চি, অথেণ্টিকেশ্যন। 99, টু প্ৰটেক্ট ইয়ৰ চেল্ফ ফ্ৰম কম্পিউটাৰ হেকাৰ ইনট্ৰুজনছ ইউ শ্বুড ইনষ্টল এ ফায়াৰৱাল, এণ্টিভাইৰাছ, মেইলাৰ নে স্ক্ৰিপ্ট? আনচাৰ এ, ফায়াৰৱাল। চ' ফায়াৰৱালে কি কৰে? ফায়াৰৱাল প্ৰভাইড প্ৰটেকশ্যন এগেইনষ্ট আউটছাইড চাইবাৰ এটেকাৰ্ছ, যিসমূহ চাইবাৰ এটেকাৰ থাকে এইবোৰৰ পৰা প্ৰটেক্ট কৰে বাই শ্বিল্ডিং আৱাৰ কম্পিউটাৰ অৰ নেটৱৰ্ক ফ্ৰম মেলিচিয়াছ অৰ আননেচেচাৰী নেটৱৰ্ক ট্ৰেফিক। চ' এতিয়া আমি লাষ্ট কুৱেশ্যনলৈ আহিছোঁ, টু মুভ কাৰ্চৰ টু দ্য এণ্ড অফ দ্য ডকুমেণ্ট ইউ নিড টু প্ৰেছ? আনচাৰ, কণ্ট্ৰল প্লাছ এণ্ড, অকল এণ্ড আমি ক্লিক কৰিলে আমাৰ লাইনটোৰ শেষলৈ যাব, কিন্তু কণ্ট্ৰল প্লাছ এণ্ড ক্লিক কৰিলে যিটো আমাৰ ডকুমেণ্ট আছে ডকুমেণ্টটোৰ শেষৰ যিটো কেৰেক্টাৰ আছে তাত গৈ কাৰ্চৰডাল আমাৰ উপস্থিত হ'ব। চ' আমাৰ কম্পিউটাৰ এৱেৰনেছৰ টপ 100 কুৱেশ্যনছত এইখিনি আছিল।
আমার যখন নতুন ভিউয়ার্স আছে, আপনাদের যদি গুৱাহাটী হাইকোর্টের বাবে প্রিপারেশন চলাই আছে, তেনেহলে আমার সেপারেট প্লেলিস্ট এখন বনোয়া আছে গুৱাহাটী হাইকোর্টের বাবে, আর অনলাইন মক টেস্টেরও আমি ব্যবস্থা করেছিল। পুরনি ভিডিওত আপনাদের সেইবোর কথা পাই যাব, সেপারেট প্লেলিস্ট খন আছে গুৱাহাটী হাইকোর্ট বলে, তাত গলে আপনাদের সেই সমূহ ডিটেলস পাব। আর আসাম পুলিশ এস আইর এসপিরিয়েন্ট সকলের আমি সেপারেট একটা সিরিজ স্টার্ট করেছো অলরেডি, প্রবেবল কোয়েশনস বা ডিটেইল স্ট্রেটেজি আদি বিভিন্ন কথা আমি ডিসকাস করেছো, তাতো এখন সেপারেট প্লেলিস্ট বনোয়া আছে। গতি আপনাদের আমার চ্যানেলত প্লেলিস্ট সেকশনলে গেলে তাদের আপনাদের গোটেখিনি দেখব। আর যখন নতুনক আইসে আমার চ্যানেলটা সাবস্ক্রাইব করে লোক পারে আর বেল আইকনটা ক্লিক করব, যাতে আপনাদের রেগুলার আপডেটস লাভ করে। সো থ্যাংক ইউ ফর ওয়াচিং।